বৰতলাত ধোঁৱা চাং উঠিল জল জীৱন আঁচনি। বিগত ছয় মাহে আঁচনিৰ সুফল নাপালে গঞাই। নলবাৰী জিলাৰ মধ্যম বৰক্ষেত্ৰী মৌজাৰ অন্তৰ্গত বৰতলাত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মিছন জল জীৱন আঁচনি এতিয়া বিভাগটোৰ বাবেই ভালুকৰ সাঙিত পৰিণত হৈছে। আঁচনি নিৰ্মাণৰ ছয় মাহৰ পাছতো মুকলি কৰিব পৰা নাই পানী যোগান, যাৰ বাবে এতিয়া গঞা ৰাইজ বঞ্চিত হৈছে বিশুদ্ধ খোৱা পানীৰ পৰা। ঘটনা সন্দৰ্ভত ক্ষোভত ফাটি পৰিছে অঞ্চলটোৰ বাসিন্দাসকল। স্থানীয় লোকৰ স্পষ্ট কথা, যদি পানী দিবই নোৱাৰে তেন্তে উঠাই নিয়ক আঁচনি। যদি বিভাগীয় কৰ্তৃপক্ষ এইটো চকু নিদিয়ে তেতিয়াহ'লে তেখেতসকলে ইয়াৰ পৰা এইটো বস্তু উঠাই লৈ যাব। উল্লেখযোগ্য যে এবছৰ পূৰ্বেই নিৰ্মাণ কৰা হৈছিল জল জীৱন আঁচনিৰ CWPS খোৱা পানীৰ যোগান আঁচনিটো। প্ৰায় ছয় মাহ পূৰ্বেই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ল যদিও আজিলৈকে আঁচনিখনৰ পৰা সুফল নাপালে অঞ্চলবাসীয়ে। আনহাতে আঁচনিখনৰ বাবে মাটি আবণ্টন দিয়া গৰাকীয়েও আক্ষেপ কৰি কয় যে আঁচনিখনৰ জৰিয়তে যদিহে ৰাইজে সুফল নাপায় ঠাইডোখৰ মুকলি কৰি দিয়ক। জনস্বাস্থ্য কাৰিকৰী বিভাগে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অন্যতম অভিলাষী আঁচনিখনৰ বাবে বহু টকা খৰচ কৰি বৰ্তমান এনেদৰে পেলাই থৈছে আৰু এনেদৰে অপচয় কৰা হৈছে ৰাজকোষ। দূৰলৈ যাব লাগে পানীৰ কাৰণে, হাবাথুৰি খাই আছে, গতিকে বহুত তাৰমানে প্ৰব্লেম হৈ গৈছে আমাৰ এই মহিলাখিনি, বিশেষকৈ আমাৰ দুই নম্বৰ বৰতলাৰ মাজৰ চুপাখিনিৰে। ইতা আমি ভাবোঁ কি বোলে চৰকাৰে যিহেতু বহাইছে, চৰকাৰে সোনকালে এই কামখিনি কৰি দিলে ভাল হৈ যায়, কিন্তু এইখিনি পাব্লিক হেল্থৰ মানুহখিনি আহে খবৰ লৈ আহি গুচি যায়, কিন্তু যোৱাৰ বিনিময়ত এনে খালি কি কয় বোলে অহা সপ্তাহত হ'ব, এইকে বাট চাই চাই থাকোঁ, তাৰপিছত পুনৰ আৰু নহ'ল। মুকালমুৱাৰ পৰা সুৰজিৎ পাঠকৰ প্ৰতিবেদন, ৰিটছ টাইম।